হেল্ল' এভৰিৱান, আপোনালোক সকলোকে মোৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ। আৰু এয়া হৈছে ঈদৰ আগদিনাখনৰ ৰাতি। আমাৰ ঘৰটো অকণমান সজাই থকা হৈছে, অকণমান পোহৰ কৰি দিয়া হৈছে, এফালে লাইট লগাই আছে আবা আৰু বাবলুৱে, যিহেতু কাইলৈ ঈদ, এনেকৈ অকণমান সজালে ভাল লাগে। আৰু আবা অলপ আগত পাইছেহিহে, আহিয়ে পৰা কামত লাগি গৈছে আৰু মোক মাতি আছে ভিডিঅ' কৰিবলৈ। এতিয়া ঈদ লাগিছে, এই তলৰডাল জ্বলিবলৈ আছে, আমাৰ ঈদ লাগিলে চাহি, আমাৰ ঈদ লাগি গ'লা চাহি, তই চকুকেইটা মুদি থাক। আৰু এয়া হৈছে আমাৰ গাঁৱৰ মছজিদ। আমাৰ ঘৰৰ একেবাৰে সন্মুখতে মছজিদ আছে আৰু মছজিদটো ধুনীয়াকৈ সজোৱা হৈ গ'ল। বহুত ভাল লাগে যেতিয়া এনেকৈ ঈদৰ আগত মছজিদটো সজোৱা হয়। আৰু আজি নিজৰ জন্ম হোৱা ঘৰখনলৈ বহুত মনত পৰিছে। আৰু আনকালে ঘৰত ইমানটো টাইমত আমি ওলাই যাওঁ, দাদাহঁতৰ ছোৱালীকেইজনী, কেকাহঁতৰ ছোৱালীজনী, মই, আমি সব মিলি ওলাই যাওঁ ঈদৰ গীত চাবলৈ, মছজিদটো কেনেকৈ সজাইছে চাবলৈ যাওঁ। আৰু আজি বহুত মিছ কৰিছোঁ, সিহঁতি গৈছে সব আৰু মোক ভিডিঅ' কল কৰি দেখাইছে, মনটো বহুত বেয়া লাগিছে। আৰু তথাপি উপায় নাই, ইয়াতো ধুনীয়াকৈ সজাইছে, ইয়াতো ভালেই লাগিছে। মছজিদ সজোৱা চাই এতিয়া ৰুমলৈ আহি গ'লোঁ। আৰু ৰাতিয়ে ঈদৰ দিনা ৰাতিপুৱা যিখিনি কাপোৰ পিন্ধিম আৰু ৰাতিকৈ যিখিনি পিন্ধিব মছজিদলৈ পিন্ধি যাব, আটাইবোৰ উলিয়াই থৈছোঁ, তেতিয়া ৰাতিপুৱা বেছি দৌৰাদৌৰি নালাগে। আৰু একেবাৰে ঈদৰ দিনা ৰাতিপুৱা আপোনালোকক লগ পাই আছোঁ। আসসালামু আলাইকুম, নমস্কাৰ সকলোকে, ঈদ মুবাৰক। ৰাতিপুৱাই শুই উঠি গা পা ধুই আজৰি হৈ গ'লোঁ, এফালে নতুন মেক্সি পিন্ধি লৈছোঁ আৰু আবাকো চাহ দিলোঁ, আমি খোৱা নাই এতিয়ালৈকে। আৰু এইফালে এজন শুয়ে আছে, ৰাতিপুৱা শুৱাই নাই তেখেতৰ বাবে। আৰু ভাবিলোঁ আপোনালোকক ঈদৰ শুভেচ্ছা জনাই লওঁ আৰু ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। সকলোৱে ঈদ ভালে ভালে পাৰ হওক তাকে দোৱা কৰিছোঁ। এয়া ঈদৰ দিনাখন ইমান দেৰিকৈ উঠিছে, নোকোৱাইছে মুখখন, দিনটো কি কৰোঁ দেখাম আপোনালোকক, চাই থাকিব ভিডিঅ'টো। এতিয়া যাওঁ, দাদাহঁত আহিব চাহ খাবলৈ, চাহ বনাওঁগৈ। এতিয়া আহিছোঁ পাকঘৰলৈ আৰু আহিয়ে ভাবিছোঁ প্ৰথমত আপোনালোকক মই মোৰ নতুন ঘৰখনত প্ৰথম ঈদটোত কি কি মিঠাই বনালোঁ তাকে দেখাই লওঁ। কিয়নো মই বনাওঁতে একো ভিডিঅ' কৰিব নহ'ল। নিমকি বনালোঁ, নাৰিকল দিয়া পিঠা বনালোঁ, কণী খজুৰ বনালোঁ, এইফালে কেক, আৰু এইফালে আছে খুৰমা, আৰু এইফালে মই গেছত চাহ পাতি দিছোঁ। আবাক দিলোঁ চাহ আৰু এতিয়া আমি খাম। আৰু দাদা খুৰীহঁতক সবকে মাতিছোঁ, এইফালে নাস্তাও উলিয়াই দিলোঁ ডাইনিঙত। আৰু এয়া হৈছে মছজিদলৈ যোৱাৰ আগত মই চাজুহঁতক চব দিছোঁ আৰু আবা আমাক তামোল দিয়া হৈ গ'ল, সেইবিলাক ভিডিঅ' কৰা নহ'ল। আৰু আমি ওলাই মেলি ৰেডি, সেয়া ভায়েকে ককায়েকক তামোল দিছে, দৌৰা দৌৰি হৈছা নাই, দৌৰা দৌৰি হৈছে, কিনো বাক চুৰ মাৰিছে নাই, এইফালে এজন ওলালে, সময় নাই মানে চাবলৈ, সময় নাইকিয়া হৈছে, নামাজ পঢ়িবলৈ দেৰি হৈছে। আবা আমাক তামোল দিয়া হ'ল, আবা গ'ল মজি দিলে। আৰু অকণমান পিছত শাৰী পিন্ধিম, তেতিয়া চুইজাৰযোৰ পিন্ধি ল'লোঁ। চোৱা এফালে এবাৰ, আৰু এজনৰ হোৱাই নাই, আবা গ'ল এফালে, অ' আজিলৈ হ'ব, আহি পেলাই ষ্টাইল কৰিবা, এতিয়া মজিদা কোনো নাচায়। ৰাতিপুৱাৰ পৰা আইনাই চাই আছে, অকল আইনাখনৰ মুখৰ আগতে ৰখি আছে। আৰু এয়া মোৰ ঈদৰ গিফ্ট, কোনটো এইটো মোক কৈ দিয়ক,
মই কালি এই কি আৰবত পঢ়ি আহিলোঁ মানে কালি এই চুৰমা তুৰমা ধুনীয়াকৈ লগাই আছে আৰবত কালি হেৰি থ'ল নাই কালি আৰবত নামাজ পঢ়ি আহিলেগৈ ওলাইছেহি দেই ঈদ মোবাৰক কৈ দিয়া আকৌ মোক চব দিবলৈ আহিছে অ মোবাৰক ওলোৱা ৰবা লোৱা এজনীয়ে ছোৱালী এই পইচাটো তোমালৈ থৈছোঁ ঈদৰ পইচা এতিয়া মছজিদত দোৱা হৈছে তাৰপৰা ঈদগাহলৈ যাব নামাজ পঢ়িবলৈ নামাজ আৰু আমাৰ ঘৰৰ একেবাৰে সন্মুখতে হয় মছজিদটো আমাৰ মই বাৰাণ্ডাতে বহি পেলাই আমিও দোৱা কৰিলোঁ এতিয়া সব গ'ল ঈদৰ নামাজ পঢ়িবলৈ 9টা বজাত আছে নামাজ আৰু সবকে তামোল দিলোঁ আম্মা আব্বা টিকক আৰু এয়া মই ঈদি পালোঁ আৰু সৰুখিনিক সব দিলোঁ আৰু এতিয়া মই ৰুমলৈ আহিছোঁ শাৰী এখন পিন্ধি লওঁ ময়ো নামাজ পঢ়ি মানুহ নহা আগতে ওলাই মেলি ৰেডি হৈ লওঁ আৰু এতিয়া খানা দাৱাত আছে এতিয়া আছে আলুপুৰীহঁতৰ ঘৰত আৰু দুপৰীয়া আছে ববিখুৰীহঁতৰ ঘৰত আৰু ৰাতি আমাৰ ঘৰত আছে দেখাম আপোনালোকক যিমানখিনি পাৰোঁ মোৰ নতুন ঘৰখনত মোৰ প্ৰথমটো ঈদ কেনেকৈ যায় এতিয়া পিন্ধি মেলি লওঁ তাৰপিছত লগ পাই আছোঁ আপোনালোকক এতিয়া নামাজ পঢ়ি আব্বা দাদা সব আহিলে আৰু এতিয়া তেওঁলোক খাবলৈ বহিছে ৰাণুপুৰীহঁতৰ ঘৰত ৰাতিপুৱা দাৱাত আমাৰ ৰাণুপুৰীহঁতৰ ঘৰত আছিলে আৰু সেয়া তেওঁলোকে খোৱাৰ পিছত আমাৰ বাচ্চা পাৰ্টিটো বহিছে আৰু তাৰপিছত পৰিব আমাৰ পাল ফিচাৰী মাছ ঈদৰ দিনাখন মাছ ধৰিছে বিজি মানুহ এইজনে নাই ধৰা মাছ ধৰা মানুহজন এইজন দেখা পৰা অৱস্থাত নাই বৰ্তমান ডাঙৰ হৈছে ন আমাৰ এফালে এতিয়া ফিচাৰীৰ পৰা মাছ ধৰি আনিলে ঈদৰ দিনাখনে মাছ ধৰিব লগা হৈছে কাৰণ আব্বাহঁত ঈদৰ আগদিনা গধূলিহে আহিব পাৰিছে কাৰণ ডিউটিৰ কাৰণে আহিব পৰা নাছিলে আৰু সকলোৱে ৰাতি আমাৰ ঘৰত ভাত খাব আৰু আমাৰ ঘৰৰ পৰা আম্মা আব্বা কেকাহঁতো আহিব সেইকাৰণে ঈদৰ দিনাখনে মাছ ধৰিব লগা হ'ল এফালে ধৰি আনিলে এতিয়া একেবাৰে দুপৰীয়া ভাত খোৱা টাইমতহে ভিডিঅ' কৰিছোঁ এয়া হৈছে ববিখুৰীহঁতৰ ঘৰত ববিখুৰীহঁতৰ ঘৰত দুপৰীয়া দাৱাত আছিলে আমাৰ সবৰে এয়া হৈছে গধূলি টাইমত তেতিয়া ঘৰৰ পৰা আম্মা আব্বা ককা বৌ সব আহিছিলে আৰু দিনটো তেওঁলোকক বহুত মিছ কৰি আছিলোঁ যেতিয়া তেওঁলোক আহিলে বহুত ভাল লাগিলে মনটো কাৰণ এবাৰ এইটো প্ৰথম ঈদ যিটো ঈদত তেওঁলোকৰ লগত মই নাই আৰু ময়ো যাব নোৱাৰিলোঁ দিনত কাৰণ এইটো প্ৰথম ঈদ মোৰ শ্বশুৰালত আৰু দিনটো যোনটো আহি থাকে আৰু পিছদিনা যাবলৈ আতিকৰ মানে মোৰ মানুহজনৰ ইলেকশ্যন ডিউটি পৰিছে আৰু পিছদিনা ৰাতিপুৱাই ডিউটি জেগালৈ গুচি যাব লাগিব একেবাৰে টাইম নাই যাবলৈ সেইকাৰণে কেইদিনমানৰ পিছতহে আমি যাব পাৰিম ঘৰলৈ সেইকাৰণে তেওঁলোক আহিলে মোৰ ওচৰলৈ তেওঁলোকেও বেয়া লাগি আছিল যিহেতু মই নাই এবাৰ ঘৰত ন কিবা এটা খালী খালী লাগিবই আৰু মোৰো বহুত বেয়া লাগি আছিল অহাৰ কাৰণে বহুত ভাল লাগিলে তাতে জোনক কিমান দিনৰ মূৰত দেখিছোঁ এইফালে চোৱা তুমি আপনার দুটাই দিচ্ছি বলো।
এতিয়া খানা রেডি হয়ে গেল আর এফেলে ডাইনিংত উলিয়াই দিছো আর আবার আমি জানতেও আহিলে দেখালো আপনাদের কোন কোন আহিছে আর তেওঁলোকৰ কথা পাতি আছিল আর বহুত ভাল লাগিল তেওঁলোক অহার কারণে বহুত মিস করে আসছিল দিনটো যেহেতু বা প্রথম ঈদ যেটো ঈদত তেওঁলোকৰ লগত মই নাই সেখানে তেওঁলোক অহার কারণে বহুত ভাল লাগিল আর এতিয়া এফেলে খুড়িহতে সবে আমি মিলি বনালো খানাখিনি সেখানে জলাজলদি হয়ে গেল এটা প্রথম মতা মানুষখিনিয়ে খাই লৈছে আর আমার তিনি ঘর রাতেপা এঘর খালো দুপরিয়া এঘর আর এটা রাতে পাল আমার ঘর পড়ছে দেখালো আপনার আর বহু বেশি ভাল লাগে এনেক ঈদর দিনা মিলিজুলি সবে এসাজ খালে গেছে হয়ে গেছে দিনটো কামে কাম করে খাই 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 গেছে হয়েছে লুকাই লুকাই খাই খাই কাম করে দেখাইছে আর কি কয় দিয়ক আপনি ঈদ মুবারক ঈদ মুবারক নকলে আজি আপনি শেহতিয়াকে ঈদ মুবারকে কয় দিয়ক ঈদ মুবারক এতিয়া খাই মেলি আমিজানত যাবলৈ হ'ল আৰু এতিয়া এফালে আটিকে আবার আমিজানত তামোল দিছে আৰু মান ধৰিছে মানে ঈদৰ তেওঁলোকৰ কাৰণে কিবা কিবি অনা হৈছিল সেইখিনি দিবলৈও টাইম নাপালে সেইকাৰণে এতিয়াই দি দিছে আৰু আশা কৰোঁ আপোনালোক সকলোৱে ঈদ ভালে ভালে গ'ল আৰু আজি দিনটো মোৰ ভালদৰে পাৰ হ'ল মোৰ শ্বশুৰালত মোৰ প্ৰথমটো ঈদ আৰু আজি ভিডিঅ'টো মই ইমানতে শেষ কৰিছোঁ বেলেগ এটা ভিডিঅ'ত আকৌ লগ পাই আছোঁ আপোনালোকক আশা কৰোঁ আজি ভিডিঅ'টো চাই ভাল পালে আর যদি ভাল লাগিল ভিডিওটা চাই তেন্তে লাইক কমেন্ট করব আর যদি নতুনকে আহিছে প্লিজ চ্যানেলটো সাবস্ক্রাইব করে দিব।